বুকুত সপোন এধানি মিলিছে খুন কুহি নিয়রে ধুয়াই মরমে সজাই আজলি হিয়াত কিরাগি মই কত শান্তি পোৱা নাছিল, অলপ শান্তিত থাকিবলৈ দিয়া। কিন্তু দৰজাখন কোনো নাই অ, বতাহ বৰষুণ দিয়াৰ কাৰণে কিবা শব্দ শুনিলি চাগে। তই একো ভয় নকৰিবি, মই আছো নহয়। আহ পাৰ্থ, হা তই ইয়াত থাকিব খুজিলে মই তোক বেয়া পাম বুলি তই কেনেকৈ ভাবিলি? নহয় মানে খুৰা, চা পাৰ্থ, মই তোৰ খুৰা আৰু এইখনতো তোৰ নিজৰে ঘৰ। তোৰ যেতিয়াই মন যায় তই ইয়ালৈ আহিব পাৰ আৰু যিমান দিন মন যায় তই ইয়াত থাকিব পাৰ। সেইটো মই জানো, কিন্তু কোনো কিন্তু নাই। চা পাৰ্থ, তইতো সৰুৰে পৰা মোৰ লগতে ডাঙৰ হ'লি। তোক মই আগতে কিমানবাৰ কৈছোঁ যে মই প্ৰকাণ্ড ঘৰটোত অকলে থাকোঁ, তই আহি থাকিলে মই ভালে পাওঁ আৰু তোক মই মোৰ ভতিজা নহয় নিজৰ ল'ৰা বুলি ভাবোঁ। তই যদি ইয়াত থাকি কিবা এটা কৰ মোৰ কোনো আপত্তি নাই, কিন্তু এটা কথা, এজনী ছোৱালীৰ বাবে তই নিজৰ ঘৰখন এনেকৈ এৰি থৈ অহাটো মোৰ কিন্তু অকণো ভাল লগা নাই। ইয়াৰ বাহিৰে মোৰ হাতত অন্য কোনো উপায় নাছিল, সেইবাবে একো নভবা নিশ্চিন্তাকৈ হঠাৎ এনেকৈ ইয়ালৈ গুচি আহিলোঁ। আচলতে মনত বহুত আঘাত পাইছোঁ আৰু কোনো কাৰণতে মই সেইখন ঠাইত থাকিব বিচৰা নাই। তাৰমানে তই পলাইছ? তুমি যি বুলি ভাবা, মুঠতে মই এতিয়া বিয়া বাৰুৰ কথা চিন্তা কৰিব পৰা অৱস্থাত নাই। কিন্তু মায়ে মোৰ অৱস্থাটোৰ কথা অলপো বুজিবলৈ চেষ্টা কৰা নাই। ঠিক আছে, তই এতিয়া ৰেষ্ট ল, ভৱিষ্যতে কি কৰ কি নকৰ সেইবোৰ পিছত ধীৰে সুস্থিৰে চিন্তা কৰিবি। ঠিক আছে, মই তোমালোকৰ অসুবিধাখিনিৰ কথা বুজি পাইছোঁ আৰু গোটেই কথাখিনি ভালকৈ জুকিয়াই চাই এটা কথাই ভাবিছোঁ। কি কথা? তোমালোকে সদ্যহতে সেই ঘৰটো কিছুদিনৰ বাবে ত্যাগ কৰাটোৱে ভাল হ'ব। মানে? মানে তোমালোক কিছুদিনৰ বাবে হ'লেও এটা ভাড়া ঘৰত থাকা। কথাটো মাজে মাজে মোৰো মনলৈ নহা নহয়, কিন্তু সেয়া সম্ভৱ হ'ব জানো? মানে দেউতাই জানো? না না না, প্ৰয়োজন হ'লে দেউতাক কথাটো ভালকৈ বুজাব লাগিব। মানে মই ভাবিছোঁ এনেকুৱা এটা সিদ্ধান্ত ল'লে দেউতাৰ মনটো অলপ মুকলি হ'ব দিয়াচোন। সেইটো হয়, পিছে মই আপোনাক আজি কিছুদিন ধৰি যথেষ্ট টেনশ্যন দি থকা হৈছে। মানে মোৰ জীৱনৰ প্ৰত্যেকটো কথাই মই আপোনাৰ লগত শ্বেয়াৰ কৰোঁ। মই বুজি পাওঁ মোৰ কিছুমান কথাই আপোনাক নিশ্চয় আমনি কৰিব পাৰে, কিন্তু মই নিসংকোচে আপোনাৰ আগত কৈ যাওঁ, নহ'লেনো আৰু মই কম কাক। মই কিন্তু তোমাৰ পৰা এনেকুৱা আমনি পাই থাকিব বিচাৰোঁ। মানে? মানে এই বাদ দিয়া এইবিলাক, হেৰি সদ্যহতে মই তোমালোকক এটা ভাড়াঘৰ বিচাৰি দি আছোঁ। এতিয়া তোমাৰ কাম হ'ল,
যেনেকৈ নহওক মা দেউতাক তুমি মান্তি কৰাব লাগিব, পাৰিবাতো? তই গিটাৰ বজাবলৈ এৰিলি নেকি? তোৰ মনত আছেনে সৰুতে যে তই মোৰ পিছে পিছে দৌৰি ফুৰিছিলি গিটাৰখন শিকাই দিবলৈ? ল বজা। জীৱনটোত মানুহে এনজয় কৰিব লাগে। শুন, এই টেনশ্যনবোৰ লৈ জীয়াই থকাতকৈ এই টেনশ্যনবোৰক এফলীয়া কৰি জীৱনৰ ভাল লগা সোৱাদখিনি ল'ব লাগে। তই মোলৈকে নাচাৱ কিয়? তোৰ খুৰী এৰা এই কাৰ এক্সিডেণ্টত ঢুকোৱাৰ পিছৰে পৰা ল'ৰা ছোৱালীহালক বাহিৰত লিখোৱা পঢ়োৱা এই সকলোখিনি কৰালৈকে সমস্ত দায়িত্ব জানো মই হাঁহিমুখে লৈ থকা নাই। তই মোৰ ইয়ালৈ অহাত মই বিৰাট ভাল পাইছোঁ, বুজিছ? মোৰ এই নিজম পৰি থকা ঘৰখনে যেন প্ৰাণ পাই উঠিছে মোৰ এনেকুৱা লাগিছে। এটা সঁচা কথা কি জান, যদিও এই প্ৰকাণ্ড ঘৰটোত মই অকলে থাকোঁ, মই কিন্তু দুখ কৰি নাথাকোঁ। তোমাৰ কথা বেলেগ, মই গোটেই জীৱনটো চেষ্টা কৰিলেও তোমাৰ দৰে হ'ব নোৱাৰি। কিয় নোৱাৰিবি? মানুহ সদায় ফূৰ্তি থাকিব, বুজিছ? হেয়া, দাদাই ফোন কৰিছে, ল তই গীতাৰখন বজাওঁ, মই কথা পাতি আহি আছোঁ। হেল্ল' অঁ দাদা, ক মানে কথাবোৰ বুজি নাপাওঁ। চা, সি মনত কিবা এটা আঘাত পাইছে, তই আগতে মোৰ কথাটো শুনি লচোন। মোৰ মতে তাক অলপ দিন ইয়াত থাকিবলৈ দিয়াটো ভাল হ'ব, তাৰ মনটো অকণমান পাতল হওক দেচোন। চাবি লাহে লাহে সকলো ঠিক হৈ যাব। নাই, কোনো কিন্তু নাই, সি মোক কৈছে সি ইয়াতে থাকি কিবা এটা কৰিব বোলে, তাক অকণমান সময় দেচোন তহঁতে। মই কৈছোঁ নহয়, শুন, তহঁতে তাক লৈ অকণমানো টেনশ্যন ল'ব নালাগে, ইয়াত মই আছোৱেই নহয়, হা, চব ঠিক হৈ যাব। শুন দাদা, তই মাত্ৰ কথাটো বৌক অলপ বুজা। অঁ বাৰু হ'ব দে, তই কৈছ যেতিয়া মই আৰু টেনশ্যন নলওঁ, পাছত কিবা প্ৰব্লেম হ'লে তই কিন্তু মোক ফোন কৰিবি দেই। ঠিক আছে, এতিয়া ৰাখোঁ। অহ হ'ব বাৰু। মই কি কৰিম? তুমি মোৰ লাইফটো স্পইল কৰিছা। সৰি, ডাক্তৰক এবাৰ ভালকৈ দেখুৱাই ল'বা প্লিজ। তোমাক সঁচাকে বেয়া পাইছোঁ। কাৰ লগত কথা পাতিছিলা? জয়ন্তৰ লগত। কি ক'লে সি? এই বাবাই কিবা? নাই নাই, সি ঠিকে আছে। ঠিকে আছে মানে? তাক ভালকৈ বুজাই বঢ়াই সোনকালে ঘৰলৈ পঠাই দিবলৈ নকলা কিয়? জয়ন্তই কৈছে তাক কেইদিনমান তাতে ৰখাই ভাল হ'ব, অকণমান মনটো পাতল হ'ব। সি কথাবোৰ বেছিকৈ ভাবি মিছাকৈ টেনশ্যন লৈছে, তাত এজনী সাধাৰণ ছোৱালীৰ বাবে সি এনেকৈ। কথাবোৰ তোমাৰ মোৰ বাবে সাধাৰণ যেন লাগিলেও তার বাবে কিন্তু কথাবোৰ সাধাৰণ হৈ থকা নাই, সি মনত বহুত আঘাত পাইছে। তার মানে সি সদায় এনেকৈ থাকিব নেকি? তাক আমি কিছু সময় দিয়াটো ভাল হ'ব, এটা নতুন পৰিৱেশত সি তার মনটো নতুনকৈ সজাই পৰাই ল'ব। কেবুলি এনেকৈ ঘৰৰে থাকিবলৈ দিয়াটো উচিত হৈছে?
হৈ যোৱা কথাবোৰ পাহৰি আমি তাক মুভ অন কৰিবলৈহে বুজাব লাগিছিল। বুজাবা, কিন্তু এতিয়াই নহয়, কিছুদিন তুমি ওয়েট কৰা। ৰিয়া, কি কৰি আছিলা? কিবা এটা চাই আছিলোঁ, কিবা কবা? পাৰ্থ মাকে ফোন কৰিছিলে। হয় নেকি? কিয় ফোন কৰিছিলে সোধা আকৌ। কিয়? তোমাৰ খবৰ ল'বলৈ। মানে তুমি ভালে আছানে নাই? কেনেবাকৈ সেইদিনা এক্সিডেণ্টৰ পিছত তোমাৰ ক'ৰবাত বিচি হৈছে নেকি? মানুহজনীৰ মনটো বৰ ভাল, ইমান ব্যস্ততাৰ মাজতো আমাৰ যে খবৰ লৈছে। আৰু পাৰ্থ, তাৰ কথাটো ক'বই নালাগে। বহুত ৰাতি হ'ল, মোৰ টোপনি আহিছে, তুমি নোশোৱা নেকি? শুংগে, তুমি এটা মোবাইল খুচৰি থাকিব নালাগে, শুই যোৱা। গুড নাইট। গুড নাইট। মই কি কৰিলোঁ? তুমি মোৰ লাইফটো স্পইল কৰিছা। সৰি, ডাক্তৰক এবাৰ ভালকৈ দেখুৱাই ল'বা প্লিজ। তোমাক সঁচাকে বেয়া পাইছোঁ, এবাৰতো এটা খবৰ ল'ব পাৰিলা হয়। বাই, গুড নাইট। সৰি, কাইলৈ মই তোমাৰ ঘৰত গৈ খবৰ ল'ম। এতিয়া শুই থাকা, গুড নাইট। দুবৰিবা, তুমি ইয়াত যে দিৱালীৰ বজাৰ কৰিব আহিলা? নহয় অ', ভণ্টিৰ মেডিচিন কেইটামান ল'বলৈহে আহিছিলোঁ। অঁ, তাই এতিয়া অলপ সুস্থ হৈছেনে? অলপ ভাল পাইছে। তুমি বেছি টেনশ্যন লৈ নাথাকিবা, আজি দিৱালী, চাবাচোন দিৱালীত যেনেকৈ সকলো আন্ধাৰ আঁতৰি পোহৰ হয়, তোমালোকৰ দুখবোৰ আঁতৰি সুখবোৰে দেখা দিব। চ' ডোণ্ট ৱৰি। এৰা, তাকে আশা কৰিছোঁ। আৰু বাকী কোৱাচোন, তোমাৰ কেনে? বাকী ভালেই, দিৱালীৰ অলপ বজাৰ কৰি আহিলোঁ। অঁ, মই গৈ থাকোঁ দিয়া, নহ'লে ইফালে দেৰিয়ে হ'ব। ঠিক আছে, তুমি যোৱা। বাই। সঁচাকৈ জিলে কোৱাৰ দৰে আমাৰ আন্ধাৰবোৰ আঁতৰাই সোনকালে পোহৰ কৰি দিয়া প্ৰভু। মনত পৰা নাই ভাইটি। পৰিব, তই অকণমান মনত পেলাবলৈ চেষ্টা কৰচোন। আমাৰ ঘৰত তিনিটা ভাই ভনী, তই, মই আৰু ভাইটি। ভাইটিৰ নামটো অংশু, তয়ে দিছিলি। নয়না, তোৰ মনত আছেনে আগতে যে মই তোৰ লগত শুম বুলি ক'লে ভাইটিয়ে উফোন পাতে? এতিয়া সি মোক নিজেই তোৰ লগত শুবলৈ পঠিয়াই। তোৰ যে গাটো বেয়া হৈ আছে, ভাইটি? অঁ, আমাৰ ভাইটি আকৌ অংশু। অন্য বৰতে যে তোৰ লগত মুখ চুপতি কৰি থাকে, আৰু তয়ো যে তাক যি তি কথা কৈ কামুৰি থাক, ভাইটিক মনত পৰা নাই? সি জন্ম হওঁতে
তই আৰু মই যে একদম ফুটিত কব নোৱাৰা হৈ গৈছিলোঁ। তাক এবাৰ কোচত ল'বলৈ তোৰে মোৰে মাজত হেতা ওপৰা লাগিছিল। মনত পৰা নাই ভাইটি। পৰিব, তই অকণমান মনত পেলাবলৈ চেষ্টা কৰচোন। আমাৰ ঘৰত তিনিটা ভাই ভনী, তই, মই আৰু ভাইটি। ভাইটিৰ নামটো অংশু তয়ে দিছিলি, আৰু মই দুবৰী, তোৰ বা। বা দুবৰী, তোৰ সকলো কথাতে ছাপোৰ্ট কৰা, সকলো কামতে সহায় কৰা, মই তোৰ বা। বা মোকো পাহৰি গ'লি? নাই নাই, তই এনেকে কথাবোৰ পাহৰি গ'লে নহ'ব নহয়। তই আকৌ আগৰ দৰে হ'ব লাগিব, অকণমান মনত পেলাবলৈ চেষ্টা কৰচোন। কি হ'ল, তোৰ একোৱে মনত পৰা নাইনে? কি হ'ল দুবৰী? এইজনী কোন, তই চিনি পাইছনে? নয়না, মই মামী, মোক চিনি পাইছানে? তই চিনি পোৱা নাই? মামা মামীৰ বিয়াত যে তই তামাম ফূৰ্তি কৰিছিলি, নাচিছিলি, আৰু দেউতাই তোকে মোকে যে একে একে ড্ৰেছ দুযোৰ কিনি দিছিল, আৰু আমি বিয়াত দুইজনীয়ে একে একে ড্ৰেছ পিন্ধি সবকে তামোল দি ফুৰিছিলোঁ। তুমি চিন্তা নকৰিবা দুবৰী, লাহে লাহে সকলো ঠিক হৈ যাব। কিন্তু কিন্তু কেনেকৈ মামী, তাই দেখোন। হতাশ নহ'বা বাইদেউ, ভিনদেউক সোনকালে বুজাই বহাই বেলেগ এটা ভাড়াঘৰলৈ যোৱাৰ ব্যৱস্থা কৰা। নতুন পৰিৱেশ এটা পালে সকলো লাহে লাহে ঠিক হৈ যাব। শুনিছ নাই কি কৈছো? উঠ।